নমস্কাৰ, এয়া দুপৰৰ সংবাদ। মই কৃপাঞ্চল ৰাজবংশী। বিহাৰৰ পৰিৱেশৰ বিষয়ে আপোনাক জনাই যাম। নীতিশ কুমাৰে পদত্যাগ কৰাৰ পাছত শেহতীয়া কি পৰিঘটনা আটাইখিনি জনাই যাম। ৰাজ্যৰ খবৰ কেইটামান জনাবলৈ লৈছো। ভূপেন বৰাৰ ঘৰত জৰুৰী বৈঠক অনুষ্ঠিত হৈছে। ভূপেন বৰাৰ সৈতে আপৰ নেতাৰ বৈঠকত মিলিত হৈছে। আসন ভাগ বাটোৱাৰাক লৈ গুৰুত্বপূৰ্ণ এখন বৈঠক। ভূপেন বৰাৰ সৈতে আপৰ ৰাজ্যিক সভাপতি ডক্টৰ ভৱেন চৌধুৰীৰ বৈঠকত অংশগ্ৰহণ। গুৱাহাটী, শোণিতপুৰ আৰু ডিব্ৰুগড় সমষ্টি লাগে আপক। আৰু মুহূৰ্তত আমি খবৰ আপোনাক জনাইছো, ভূপেন বৰাৰ ঘৰত জৰুৰীকালীন এখন বৈঠক আহ্বান জনোৱা হৈছে। তেওঁৰ সৈতে আপৰ নেতাসকলে বৈঠকত মিলিত হৈছে। আসন ভাগ বাটোৱাৰাক লৈ গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে। ভূপেন বৰাৰ সৈতে আপৰ ৰাজ্যিক সভাপতি ডক্টৰ ভৱেন চৌধুৰীয়ে বৈঠকত মিলিত হৈছে। গুৱাহাটী, শোণিতপুৰ আৰু ডিব্ৰুগড় সমষ্টি আপক লাগে। আমিতো তিনিটা সিটৰ কাৰণে কৈ আছো, ডিব্ৰুগড়, শোণিতপুৰ আৰু গুৱাহাটী। এতিয়া কি কৈছে কংগ্ৰেছে, কেনেকুৱা ধৰণৰ কংগ্ৰেছৰ লগত কথা নাই, বিজয় ঐক্য মঞ্চ আজি সভাপতিৰ লগত কথা হ'ব আৰু তাৰপিছত দেখা যাব। চৈধ্যটা ছিট আছে, তাৰ ভিতৰত এই তিনিটা স্পেচিফিক কিয় কৰিলে, মানে কেনেকুৱা ধৰণৰ? না, আমাৰতো আগৰ পৰা আলোচনা হৈছে, আপুনি এই মুহূৰ্তত এইটো হৈছে, আগতে আমাৰ পাঁচটা ছিট আছিলে। আমি দেখিলোঁ বেলেগ দলৰ তাত ষ্ট্ৰেংথ বেছি আছে, গতিকে আমি এইটো উদ্ধ কৰিছোঁ। আমাৰ য'ত ষ্ট্ৰেংথ আছে আমি খেলিব পাৰিম, য'ত আমাৰ কেণ্ডিডেট হ'ব তাতে আমি খেলিম। কাৰণ আমি এক কোচত আমি স্যাক্রিফাইস করছো, আমি ইলেকশন খেলা নাই, কিন্তু এইবার আমি খেলিম আর আপনারা আমার স্ট্রেংথ দেখিব। বিজেপি যোগদানৰ পূৰ্বে মা কামাখ্যাৰ আশীষ লৈছে প্ৰাক্তন আছু নেতা দীপাংক কুমাৰ নাথ আৰু প্ৰকাশ দাসে। আজি পুৱা কামাখ্যা মন্দিৰত উপস্থিত হৈ মা কামাখ্যাৰ আশীষ লৈছে দুয়োগৰাকী নেতাই। আমি আপোনাক দেখুৱাইছো কামাখ্যা ধামত তেওঁলোক উপস্থিত হৈছিল আৰু আশীষ লৈছিল মা কামাখ্যাৰ। বিজেপিত যোগদানৰ পূৰ্বে এয়া মা কামাখ্যা ধামত আছু নেতা দীপাংক আৰু প্ৰকাশ। আজি পুৱা কামাখ্যা মন্দিৰত উপস্থিত হৈছে কামাখ্যাৰ আশীষ লৈছে দুয়োগৰাকী নেতাই। লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত মুখ্যম আঘাত। প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈৰ লগতে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিব কেইবাগৰাকীও নেতাকৰ্মীয়ে। আজি বিজেপিত যোগ দিব APCCৰ সম্পাদক শ্যামল নাৰায়ণ দেৱে। পুনৰ গেৰুৱা বসন পিন্ধিব বদালিৰ একালৰ বিজেপি নেতা ফণী পাঠকে। 2021ৰ বিধানসভা নিৰ্বাচনত পাটাচাৰকুছি সমষ্টিৰ টিকট প্ৰত্যাশী আছিল ফণী পাঠক। টিকট নোপোৱাৰ বাবে বিজেপি ত্যাগ কৰিছিল পাঠকে। আনহাতে আজি বিজেপিত যোগদান কৰিব ছাত্ৰ যুৱ সংগ্ৰাম সমিতিৰ তিনিগৰাকী সদস্যই। সংগঠনটোৰ সভাপতি বেনী মাধৱ বুঢ়াগোহাঁই, উপসভাপতি দৰ্পণ নাথ আৰু সাধাৰণ সম্পাদক মিল্টন বুঢ়াগোহাঁয়ে যোগ দিব বিজেপিত। কংগ্ৰেছত এই মুখ্যম আঘাত। লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈৰ সৈতে কংগ্ৰেছ ত্যাগ কৰিব আৰু বিজেপিত যোগদান কৰিব কেইবাগৰাকীও নেতাকৰ্মীয়ে। APCCৰ সম্পাদক শ্যামল নাৰায়ণ দেৱ, ফণী পাঠক, বিধানসভা নিৰ্বাচনত পাটাচাৰকুছি সমষ্টিৰ টিকট প্ৰত্যাশী এগৰাকী ফণী পাঠক। আনফালে যোগদান কৰিব ছাত্ৰ যুৱ সংগ্ৰাম সমিতিৰ তিনিগৰাকী সদস্যই, সভাপতি বেনী মাধৱ বুঢ়াগোহাঁই, উপসভাপতি দৰ্পণ নাথ আৰু সাধাৰণ সম্পাদক মিল্টন বুঢ়াগোহাঁয়ে যোগ দিব বিজেপিত। মৰাণত 6খনকৈ এজাহাৰ নিৰুদ্দিষ্টৰ। নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰি সম্প্ৰচাৰৰ পিছতে মৰাণৰ বামুণবাৰীৰ পৰা উদ্ধাৰ হৈছে গছপুৰীয়া গাঁৱৰ চুমু গগৈ নামৰ এগৰাকী মহিলাক। 108 নং খোৱাঙৰ বিনীতা মুৰাৰী নামৰ এগৰাকী মহিলাই চেন্নাইলৈ লৈ যোৱাৰ চক্ৰান্ত কৰিছিল বুলি মন্তব্য কৰিছে চুমু গগৈয়ে। পৰিয়ালৰ অজ্ঞাতে চুমু গগৈক লৈ বামুণবাৰীত লুকুৱাই ৰখাৰ অভিযোগ তুলিছে। অৱশেষত পৰিয়ালৰ লোকে বিচাৰি পাবলৈ সক্ষম হৈছে চুমু গগৈ নামৰ মহিলাগৰাকীক। উল্লেখ কৰিম, মৰাণত 5 দিনত নিৰুদ্দেশ হৈছিল এটি শিশুসহ 6গৰাকী মহিলা কিশোৰী। একেদিনাই নিৰুদ্দেশ সন্দৰ্ভত মৰাণ থানাত 6খন এজাহাৰ দাখিল হৈছে। এতিয়াও উদ্ধাৰ হোৱা নাই শিশুসহ আন 5গৰাকী মহিলা। ধাৰাবাহিকভাৱে আমি নিউজ 18 অসম নৰ্থ ইষ্টে বাতৰি সম্প্ৰচাৰ কৰাৰ পাছত মৰাণৰ বামুণবাৰীৰ পৰা গছপুৰীয়া গাঁৱৰ চুমু গগৈক উদ্ধাৰ কৰা হ'ল।
108 নং খুৱাঙৰ বিনিতা মুৰাৰী নামৰ এগৰাকী মহিলাই চেন্নাইলৈ লৈ যোৱাৰ চক্ৰান্ত কৰিছিল বুলি সুমু গগৈয়ে বিস্ফোৰক মন্তব্য কৰিছে পৰিয়ালে নজনাকৈয়ে সুমু গগৈক বামুনবাৰীত লুকুৱাই ৰাখিছিল বুলি সুমু গগৈয়ে ইতিমধ্যে উদ্ধাৰৰ পাছত মন্তব্য কৰিছে আৰু এই ঘটনাৰ পাছত এটা সঞ্চলৰ বিৰাজ কৰিছে 22 তাৰিখৰ পৰা 27 তাৰিখলৈ এইকেটা দিনৰ ভিতৰত প্ৰায় 7 গৰাকীক নিৰুদ্দিষ্ট হৈছে তেওঁলোক কলৈ গৈছিল সেই কথা ধৰিব পৰা যোৱা নাছিল আৰক্ষীক এজাহাৰ সখন কৈ দিছিল মৰাণৰ ফটিকা সোৱাৰ ৰূপু চেতিয়া 26 বছৰীয়া তেখেতো নিৰুদ্দিষ্ট হৈছে সমান্তৰালকৈ কাৱৈমাৰীৰ পাহাৰী বুঢ়া গোহাই 23 বছৰীয়া তেখেতো নিৰুদ্দিষ্ট হৈছে একেদৰে সহৰি কথা কৈবৰ্ত গাঁৱৰ কল্পনা দাস তেওঁ 25 বছৰীয়া লগতে তেওঁৰ কণমানি পুত্ৰ তেওঁ নিৰুদ্দিষ্ট হৈছে এতিয়া গছপুৰীয়া গাঁৱৰ সুমু গগৈক উদ্ধাৰ কৰা হ'ল শেহতীয়াকৈ আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ বঙালী গাঁৱৰ মধুস্মিতা ফুকন কলিতা 26 বছৰীয়া গছপুৰীয়াৰে তেওঁক কিন্তু এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা যোৱা নাই একেদৰে চামুগুৰিৰ 17 বছৰীয়া এগৰাকী কিশোৰীও নিৰুদ্দিষ্ট হৈ আছে এজাহাৰ দাখিল কৰা হৈছে আটাইকেইগৰাকীৰ নামত আমি মুহূৰ্তত দুটাকৈ ভাষ্য আগবঢ়াব বিচাৰিছোঁ আৰু তাৰ পাছতে সতীৰ্থ সাংবাদিকগৰাকীয়ে আমাক বিষয়টো সংক্ৰান্তত আপডেটছ দিব লৈ যোৱা নাই ছাৰ সি যাব বিচাৰিছিলে মই চেন্নাইলৈ যাব নেজানো ছাৰ মোক কৈছিলে খালি যাম বুলি সি যাম বুলি কৈছিলে নাই পতা ছাৰ খালি সি ঘৰত কথা পাতিব লাগে সি নিজেও জানিব লাগে ন যাবলৈ ওলাইছো যেতিয়া তাত মহিলাক লৈ গলে কিমান পইচা পায় মই পইচা চইচা নেপাওঁ কি পায় একো নেপাওঁ মই লগৰ এজনীৰ লগত গৈছিলো আগতে যেতিয়া যোৱা তেতিয়া তাৰ বাইদেউৰ লগতে আছিলো আজি দুবছৰ দিন হ'ল যোৱা আৰু দুবছৰ পিছত ঘূৰি আহিলো সেনেকুৱাকে ভালে তাৰপৰা আকৌ এতিয়া যাবলৈ ওলাইছো আপুনি কেতিয়া গ'লে মোৰ কালি ট্ৰেইন আছে আৰু আজি মৰাণত ঢেৰ মহিলা হেৰাই আছে তাৰ কিবা গম পাই নাই সেইবোৰ নেপাওঁ কালি আমাৰ ভতিজা ছোৱালীজনী প্ৰায় সন্ধিয়া 3টামান বজাত নিৰুদ্দেশ হৈ হেৰাইছিলে এতিয়া আমি থানাত এজাহাৰ দিলোঁ কালি এজাহাৰ দিয়াৰ পিছত এতিয়া মানে কি হ'ল ছোৱালীজনী আমি বিচাৰি পালোঁগৈ বাউণ্ডেৰীত আছিলে প্ৰায় আমি লৈ আহিলোঁ তাৰ ক'ৰবাত বাহিৰলৈ যোৱা ধান্দা কৈছিলে চেন্নাইলৈ নে কলেজ যাম বুলি কৈছিলে বোলো ওচৰৰ ছোৱালীজনীয়ে লৈ গৈছিলে ছোৱালীজনী গাঁৱৰ ছোৱালী গাঁৱৰ ছোৱালী বেলেগ এঘৰত আছিলে ঋষেশ্বৰ এগৰাকীৰ কথা জানিব পৰা গৈছে চেন্নাইলৈ নিয়াৰ পৰিকল্পনা কৰা বুলি আনসকলৰ কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই বিষয়টো সংক্ৰান্তত কি শেহতীয়া হয় নিশ্চয়কৈ শেহতীয়া কথা ক'ব লাগিব যে মৰাণ আৰক্ষীয়ে এতিয়াও তদন্ত অভিযান চলাই আছে যিহেতু একেদিনাই 6টাকৈ মহিলা শিশু কিশোৰীয়ে নিৰুদ্দেশ হোৱা গোচৰ ৰুজু হৈছিলে এই সম্পৰ্কত মৰাণ আৰক্ষী একেবাৰে তদন্ত জোৰদাৰ কৰা পৰিলক্ষিত হৈছে আৰু দ্বিতীয় কথা হ'ল শেহতীয়াকৈ যিগৰাকী মহিলা উদ্ধাৰ হৈছে এই মহিলাগৰাকী বিনীতা মুৰাৰী নামৰ এগৰাকী মহিলাই পৰিয়ালৰ অজ্ঞাতে পৰিয়ালক আচলতে নোকোৱাকৈ লৈ গৈছিল আৰু বামুণবাৰী এঘৰত লুকুৱাই ৰাখিছিল অৰ্থাৎ কাইলৈ দিনটোত তেখেতসকলে চেন্নাইলৈ জয় যোৱাৰ পৰিকল্পনা কৰিছিল কিন্তু শেহতীয়াকৈ বাতৰি সম্প্ৰচাৰৰ পিছতে আৰু বিভিন্ন লোকৰ মানুহৰ মুখে মুখে বাগৰি অহা খবৰৰ পিছতে এই ঘৰটোত লুকাই থকা বুলি পৰিয়াললোকে অৱগত হয় আৰু তেতিয়া উদ্ধাৰ কৰে এইগৰাকী মহিলাক ঋষেশ্বৰ যিগৰাকী সুমু গগৈ নামৰ যিগৰাকীক লুকাই থোৱা বুলি অভিযোগ উত্থাপিত হৈছে সেইগৰাকীৰ সৈতে কথা বতৰা হৈছিল নেকি হয় সেইগৰাকীৰ সৈতে আমি কথা পাতিছো কিন্তু কেমেৰা সন্মুখত আহিবলৈ অস্বীকাৰ কৰিছে আৰু সেইখিনি জানিব পাৰিম হয় নিশ্চয়কৈ তেখেতে কৈছে যে এই সময়ত মই ক'ব বিচৰা নাই মই একো ক'ব বিচৰা নাই তেনেকৈ ধৰণৰ এটা মন্তব্য দিছে কিন্তু একো ক'বলৈ বিচৰা নাই কিন্তু তেখেতৰ পৰিয়ালৰ লোকে কোৱা মতে তেখেতৰ দদায়েক আছে দদায়েকৰ বা অন্যান্য পৰিয়ালৰ লোকে কোৱা মতে তেখেতে লুকুৱাই লৈ যোৱাৰ এটা পৰিকল্পনা কৰিছিলে এগৰাকী মহিলাই কিন্তু আন কেইগৰাকী মহিলাৰ কোনো খবৰ এতিয়ালৈকে আৰক্ষীৰ হাতত নাই আৰক্ষীয়ে তদন্ত অভিযান চলাইছে কিন্তু দুগৰাকী মহিলা একেলগেই যোৱাৰ অনুমান কৰা হৈছে এগৰাকী কাৱৈমাৰী আন এগৰাকী ফটিকা চোৱাৰ যিগৰাকী মহিলা সেই দুগৰাকী মহিলাই যিহেতু আগৰ পৰা পূৰ্বৰ পৰা চা চিনাকি আছিল গতিকে একেলগেই যোৱাৰ গৈছে বুলি অনুমান কৰিছে আৰক্ষীয়ে ঋষেশ্বৰ বৰুৱা ধন্যবাদ জনাইছো আপোনাক এই মুহূৰ্তত
আৰু এই মুহূৰ্তত আমি খবৰ আপোনাক জনাইছো সুমু গগৈ যেগৰাকী মহিলা উদ্ধাৰ হৈছে তেওঁ কিন্তু সংবাদ মাধ্যমৰ সন্মুখত একো মন্তব্য কৰা নাই অৱশ্যে আৰক্ষীয়ে সোধাপোছা অব্যাহত ৰাখিছে আৰু যেগৰাকী আন এগৰাকী বিনীতা মুৰাৰী তেখেতে ইতিমধ্যে স্ব ইচ্ছাই সুমু গগৈ যাবলৈ ওলাইছিল বুলি মন্তব্য কৰিছে যদিও বিষয়টো বিচৰাধীন আৰু পৰৱৰ্তী সময়ত আটাইখিনি কথা গম পোৱা যাব কিন্তু অন্যান্যসকলক বিচাৰি এতিয়াও অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে ছখনকৈ এজাহাৰ লাভ কৰিছিল আৰু সেই এজাহাৰৰ ভিত্তিত তদন্ত কৰি আছে আৰক্ষীয়ে দুপুরের সংবাদত লৈছো এটা বিরতি ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল এই বৈঠকত সংগঠনটোৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত সকলো পৰ্যায়ৰ বিষয়া আৰু কেডাৰো উপস্থিত থাকে। চিপাঝাৰত অনুষ্ঠিত এই সাধাৰণ পৰিষদৰ বৈঠকত সকলো নেতা কেডাৰ আৱেগিক হৈ পৰে। নিজৰ ভাষণত ফেকৰি উঠে সংগঠনটোৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক অনুপ চেতিয়া উৰফে গোলাপ বৰুৱা। নিজেই জন্ম দিয়া সংগঠনটোক ভংগ কৰিবলৈ আগবাঢ়ি আহি অনুপ চেতিয়া আৱেগিক হৈ উঠে। যি সন্তানক জন্ম দিছিলো আজি সেই সন্তানকে আমি ধ্বংস কৰিবলৈ গৈছো। আজি কি এটা বেদনাসিক্ত মনেৰে আজি ভংগ কৰিবলৈ বাধ্য হবলৈ আমি গৈছো। ৰাইজৰ মাজৰ পৰা আঁতৰি আহি আমি বিদায় জনাবলৈ লোৱাটো খুব করুণ, খুব বিষাদর। বৈঠকত উপস্থিত থকা সকলো নেতা বিষয়া কেদারে কান্দুনত ভাঙি পড়ে। বহুতো ত্যাগ করেছো, প্রতিজন হতে ধরে ত্যাগর ফসল হল। ত্যাগৰ ফচলত সৃষ্টি হৈছিল সংযুক্ত মুক্তি বাহিনী অসম। আৱেগিক পৰিৱেশৰ সৃষ্টি হয় চিপাঝাৰত অনুষ্ঠিত আলফাৰ অন্তিমখন সাধাৰণ পৰিষদৰ বৈঠকত। 44 বছৰীয়া ৰক্তৰঞ্জিত ইতিহাসৰ সমাপ্তিত সংগঠনৰ নেতা কেডাৰ আৰু সৰ্বসাধাৰণ ৰাইজে বহু ত্যাগ স্বীকাৰ কৰিবলগীয়া হ'ল। জাতীয় বিকাশ মঞ্চ মানে অসমক অর্থনৈতিক দেশত আগুৱাই নিয়াৰ কাৰণে বিশেষকৈ এই সংগঠনটো অৰাজনৈতিক হ'ব, কোনো ৰাজনৈতিকৰ লগত সম্পৰ্ক নাথাকিব, অর্থনৈতিক বিকাশৰ কাৰণেই এই সংগঠন এটা গঢ়ি তোলাৰ আমি ঘোষণা কৰিছোঁ। মানে অসমক অর্থনৈতিকভাবে কেনেকৈ আগুৱাই নিব পাৰোঁ, আমি আত্মনির্ভরশীল কৰিব পাৰোঁ, এই ক্ষেত্ৰত বিশেষকৈ গুৰুত্ব দিয়া হ'ব। বিগত 29 ডিসেম্বৰত নতুন দিল্লীত আলফাই ভাৰত আৰু অসম চৰকাৰৰ সৈতে ত্ৰিপাক্ষিক চুক্তিত স্বাক্ষৰ কৰাৰ 25 দিনৰ পিছত ভংগ কৰি দিয়া সংগঠনটো। ইয়াৰ মাজতে চৰ্চা চলিছে আলফাৰ নেতৃত্বে যোগ দিব নেকি ৰাজনীতিত। কাৰোবাৰ ইচ্ছা হ'লে কৰিব পাৰে, কিন্তু আমি দলগত হিচাপে নিৰ্বাচনী ৰাজনীতিত অংশগ্ৰহণ কৰাৰ সিদ্ধান্ত আমি কৰা নাই। কৰাহেঁতেন এইটো বেলেগ ধৰণে হ'লহেঁতেন। ভংগ হোৱা আলফাই চলিত মাহতেই চৰকাৰৰ হাতত গোটাই দিব নৱনিৰ্মাণ কেন্দ্ৰত ডাবল লক ব্যৱস্থাত থকা অস্ত্ৰ ভাণ্ডাৰ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। যি সন্তানক জন্ম দিছিলো সেই সন্তানকে আমি ধ্বংস কৰিবলৈ গৈছো, খুব কৰুণ, খুব বিষাদৰ। অৱশেষত ভাল খবৰটো আহিল, জ্বালা মাতৃ হল। নামিবিয়াৰ পৰা অনা চিতা জ্বলাই তিনিটা পোৱালি জন্ম দিলে। মধ্যপ্ৰদেশৰ পুনৰ ৰাষ্ট্ৰীয় উদ্যানত নামিবিয়াৰ চিতাই বংশ বৃদ্ধি কৰিলে।
কেইসপ্তাহমান পূৰ্বে নামিবিয়াৰ পৰা অনা চিতা আশায়ু এটা পোৱালি জন্ম দিছিল। ছ'চিয়েল মিডিয়া হেণ্ডেল এক্স যোগে পৰিৱেশ মন্ত্ৰী ভূপেন্দৰ যাদৱে জালাৰ তিনিটা পোৱালিৰ এটা ভিডিঅ'ৰ সৈতে এটা পষ্টেৰে চিতাৰ বংশ বৃদ্ধিৰ খবৰ দিয়াৰ লগতে সমগ্ৰ দেশৰে প্ৰকৃতিপ্ৰেমীক জনালে অভিনন্দন। কোনৰ চিতাৰ বংশ বৃদ্ধিয়ে সমগ্ৰ দেশৰ বাবে সুসংবাদ কঢ়িয়াই আনিছে, কাৰণ 1951 চনতেই দেশৰ পৰা চিতাবাস নোহোৱা হৈ পৰিছিল। এসময়ত চিতাৰ বিচৰণভূমি ভাৰতত পুনৰ চিতাৰ বংশবৃদ্ধিৰ বাবে 2022 চনত কেন্দ্ৰীয় চৰকাৰে এটা ব্যয়বহুল প্ৰকল্পৰ জৰিয়তে নামিবিয়াৰ পৰা চিতা কঢ়িয়াই আনিছিল। 2022 চনৰ 17 ছেপ্টেম্বৰত নামিবিয়াৰ পৰা প্ৰথমে অনা হৈছিল 8টা চিতা। ইয়াৰে 5জনী মাইকী আৰু 3টা আছিল মতা চিতা। পৰৱৰ্তী সময়ত নীতিশ কুমাৰক অভিনন্দন প্ৰধানমন্ত্ৰী মোদীৰ। এনডিএলৈ পুনৰ স্বাগতম নীতিশ কুমাৰক। আজি মুখ্যমন্ত্ৰী হিচাপে শপথ ল'ব নীতিশ কুমাৰে, আৰু এয়া এই মুহূৰ্তত আপোনাক শেহতীয়া খবৰ জনাইছোঁ। নীতিশ কুমাৰক অভিনন্দন জনাইছে প্ৰধানমন্ত্ৰী মোদীয়ে। এনডিএলৈ পুনৰ স্বাগতম জনাইছে নীতিশ কুমাৰক। মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব, 4 বজাৰ লগে লগে নীতিশ কুমাৰে শপত গ্ৰহণ কৰিব। নীতিশ কুমাৰক ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীয়ে ফোনযোগে অভিনন্দন জ্ঞাপন কৰিছে। নীতিশ কুমাৰেও মন্তব্য কৰিছে এই বিষয়টোক লৈ। এনডিএলৈ স্বাগতম জনাইছে নীতিশ কুমাৰক, আৰু তেওঁ কৈছিল 1.5 বছৰীয়া তেওঁলোকৰ আৰজেডিৰ সৈতে যিটো সম্পৰ্ক জেডিইউৰ, সেই সম্পৰ্কত ফাঁট মেলিছিল, সেই সম্পৰ্ক ৰাইজে ভাল পোৱা নাছিল। বিহাৰৰ ৰাইজে পৰিৱৰ্তন বিচাৰিছিল পুনৰবাৰ, আৰু সেইবাবে সিদ্ধান্ত তেওঁ গ্ৰহণ কৰিলে আৰু ৰাজ্যপালৰ ওচৰত সেইবাবেই তেখেতে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে। আৰু পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ পাছত তেখেতে দাবী উত্থাপন কৰিব, তেখেতে আকৌ চৰকাৰ গঠনৰ বাবে ৰাজ্যপালৰ ওচৰত দাবী উত্থাপন কৰিব পাৰিব আৰু দাবী উত্থাপন কৰিব। गुजर रही है। पिछले 2 लोकसभा चुनाव में नेता प्रतिपक्ष के लायक भी उनके पास सांसद नहीं थे, लिहाजा वो क्षेत्रीय जो नेतृत्व थे इन दलों का, उनको समाप्त करना चाहते हैं। वो इनके विकास में रोड़ा है और उन्होंने सिस्टमेटिक तरीके से इस लड़ाई को लंबा खींचने का काम किया जो टिकट बंटवारे का था। हम मुंबई से भी और उससे पहले भी कहते रहे हैं कि सीटों का बंटवारा जल्दी होना चाहिए। वो भारतीय जनता पार्टी की ताकत को कम करके आंक रहे हैं या फिर उनको जानकारी नहीं है। हम उनके साथ रहे हैं, ग्रास रूट पे उनका काम है, साधन संपन्न पार्टी है, प्रधानमंत्री की लोकप्रियता है, उससे लड़ने के लिए जिस तरह का तामझाम होना चाहिए किसी गठबंधन के पास, उसका नितांत अभाव इंडिया गठबंधन के साथ था। और कैसे ये नेतृत्व हड़पना चाहते हैं उसका सबसे बड़ा उदाहरण है जो कांग्रेस के राज हैं, हरियाणा, हिमाचल, उत्तराखंड, राजस्थान, मध्य प्रदेश, छत्तीसगढ़, तेलंगाना, कर्नाटका और आसाम में किसी भी पार्टी के साथ सीटों की कोई तालमेल नहीं होगी। यहां पर कांग्रेस पार्टी अकेले लड़ेगी और जो क्षेत्रीय दलों के द्वारा जो अर्जित की गई राजनीतिक भूमि है उस पर डाका डालने के लिए डिस्प्रोपोर्शनेट तरीके से हिस्सेदारी मांग रहे हैं। यूपी, बिहार, तमिलनाडु, पश्चिमी बंगाल, महाराष्ट्र, वहां उनकी यूपी 1 सीट, बिहार 1 सीट और पश्चिमी बंगाल 2 सीट, महाराष्ट्र 1 सीट, 2 या 3 सीट तमिलनाडु, और सब जगह इनकी डिस्प्रोपोर्शनेट डिमांड है। और इसलिए गठबंधन हमारे साथ भी नहीं हो पाया और ना इन दलों के साथ होगा। मैं श्री अखिलेश यादव जी के उस बयान से सहमति रखता हूं जिसमें उन्होंने कहा है कि वार्ता पहले से ही शुरू करके सीटों की तालमेल पर करनी चाहिए थी। हम संयुक्त लोकदल में रहे हैं, जनता दल में रहे हैं, सपा भी जिसमें हिस्से थी, आधा दर्जन एमएलए राजस्थान में, आधा दर्जन एमएलए मध्य प्रदेश में हुआ करते थे।
हरियाणा में पश्चिमी यूपी में तमाम लोक दल का राजकाज हुआ करता था, लेकिन कांग्रेस पार्टी का नेतृत्व सबको नीचा दिखा करके इसको हड़पना चाहता है। हमें अफसोस है और राहत भी है कि जो इंडिया गठबंधन का निर्माता था, जो पहला संयोजक था, आज उन्होंने और जनता दल यू ने इस गठबंधन से अपने आप को अलग कर लिया है और एनडीए के गठबंधन में हम आज से शामिल हैं। 27 सितंबर 2022 अब से 1.5 साल पहले चौधरी देवीलाल जी की जयंती थी हिसार में, उसमें मैं भी नीतीश कुमार जी के और तेजस्वी यादव जी के साथ उपस्थित था। जितने भी वहां पर नेता थे सबसे नीतीश कुमार जी ने निजी तौर पर हाथ जोड़ करके निवेदन किया था कि कांग्रेस पार्टी को इस गठबंधन में शामिल करो। हमें अफसोस है कि हमने कांग्रेस पार्टी को देश की राजनीति में एक्सेप्टेबिलिटी दिलवाई। ये पार्टी अछूत हो चुकी थी, आम आदमी पार्टी, ममता बनर्जी की टीएमसी, समाजवादी पार्टी ऑफ अखिलेश यादव और के चंद्रशेखर राव की पार्टी, इन सब ने गैर कांग्रेसी गैर बीजेपी मोर्चे बनाने के प्रयास किए थे। इसी प्रस्ताव को लेकर के चंद्रशेखर राव पटना गए थे नीतीश कुमार जी को समझाने के लिए, उनको अपने पक्ष में लाने के लिए। नीतीश कुमार जी ने तब भी चंद्रशेखर राव जी से कहा था कि कांग्रेस पार्टी को रखो। ये सिर्फ नीतीश कुमार थे, जनता दल यू था जिसकी वजह से इंडिया गठबंधन बना और कांग्रेस पार्टी को भारत की राजनीति में पुनः स्थापित करने का और सम्मान दिलाने का काम हमने किया। हमें अफसोस है कि जो कांग्रेस पार्टी का जो कोकस था उसकी षड्यंत्रकारी भूमिका से आज हम मुक्त हुए हैं। गिरगिट से तुलना कर रहे हैं नीतीश कुमार को जयराम रमेश। मैं तो प्रारंभिक संबोधन में ही उनकी आलोचना कर चुका हूं कि किस प्रकार उन्होंने हमारे साथ बिट्रे किया। तो क्या जैसा करें कि सारा दोष कांग्रेस के ऊपर है, आपके आरजेडी से कोई दिक्कत नहीं थी? आरजेडी से स्थानीय स्तर पर कुछ मामलों को लेकर के दिक्कत रही, लेकिन गठबंधन जो टूट रहा है वो कांग्रेस पार्टी की हट धर्मिता की वजह से टूट रहा है। और मैं अपने राजनीतिक अनुभव जो मेरा 50 साल का है उसके आधार पर मैं कह सकता हूँ, इनका गठबंधन ना टीएमसी से होगा, इनका गठबंधन ना सपा से होगा और बहुत दिक्कतें आएंगी महाराष्ट्र में भी और तमिलनाडु में। तो जो ये सारे कंसर्न्स थे कांग्रेस को लेकर के, तो जब मीटिंग हुई थी तो काफी दिन बीत चुका है, कभी क्या कन्वे नहीं किया गया था नीतीश कुमार के द्वारा आपकी पार्टी? उनका काम करने का एक भिन्न तरीका था। सितंबर के बाद वो 4 महीने के लिए फिर गोल हो गए। नीतीश कुमार जी ने प्रयास करके पटना में मीटिंग बुलाई, उसके बाद 4 महीने के लिए फिर गोल हो गए, उसके बाद फिर बंगलुरु में मीटिंग बुलाई गई, 4 महीने के बाद फिर गोल हो गए, फिर मुंबई में मीटिंग बुलाई गई, 4 महीने के बाद फिर गोल हो गए। तो उनका काम करने का एक तरीका है कि जो गैर कांग्रेसी दल कांग्रेस के साथ काम करना चाहते हैं वो कांग्रेस की शर्तों पे काम करें। तो क्या ये जो अलायंस है केवल लोकसभा चुनाव को लेकर के है? नहीं, ये लोकसभा और इस अलायंस में को हम पहली बार नहीं, ये लोकसभा के लिए फिर विधानसभा के लिए। कपिल सिब्बल कह रहे हैं कि पहले राम राज्य इन अयोध्या, मतलब अयोध्या में राम राज्य की बात करते हैं बीजेपी, लेकिन अब आया राम गया राम की बात बिहार में नजर आ रही है। वो तो खुद कांग्रेस पार्टी छोड़ करके कांग्रेस के खिलाफ चुनाव लड़ चुके हैं, उनको कहने की क्या मतलब ये जरूरत है? उप मुख्यमंत्री पर क्या कहेंगे? नहीं, वो देखिए ये आज इतने भर के लिए है जो जयराम रमेश जी ने और मल्लिकार्जुन खड़गे जी ने जो कमेंट किए हैं, ये है। अब शाम को ओथ हो जाने दीजिए, उसके बाद कल भी बात करेंगे, परसों बात। आपको मतलब आरजेडी से कोई परेशानी नहीं थी? जो नहीं, मैंने ये नहीं कहा, मेरी मेरा जो संबोधन है, जो मेरा एड्रेस है आपके साथ कन्वर्सेशन है, वो जयराम रमेश और मल्लिकार्जुन खड़गे ने जो वक्तव्य जारी किया उसके लिए। थैंक यू वेरी मच। सर, एक बार बस प्रतिक्रिया, मैं सिर्फ उसी तक अपनी बात सीमित रखना चाहता हूँ। ये सारा घटनाक्रम पटना में है और पटना में आपकी टीम जो है गेट के बाहर खड़ी हुई है। सर, आखिरी सवाल, आपने स्टेट का बताया, आपने अलग अलग स्टेट का बताया। जनता दल यूनाइटेड और
ज्येष्ठ नेता के सी त्यागे मंतव्य कर इतिम्धे सम्राट चौधरी और विजय सिन्हा उप मुख्यमंत्री पद अधिष्ठित हम पे विय पाँच बजार लगे नतुनक शपथ ग्रहण कर पाँच बजार लगे समय प्राय धार्य कर शपथ ग्रहण अनुषान आज शपथ ग्रहण समारोह आए यह शपथ ग्रहण अनुषान विभिन्न जने इतिम्धे जोगदान कर हिंदुस्तान आवाम मोर्चाओ तक उपस्थित थक जितेन राम माझी तहतक उपस्थित थको अनुरोध जाना उपस्थित थको इतिम्य मुख्यमंत्रीगढ़ बसगृह उपस्थित नीतीश कुमार बसगृहत उपस्थित हिंदुस्तान आवाम मोर्चार जितेन राम माझी और पदत्याग कर पाशते संबदमेल सम्बोधन करते कि मंत्य करें आम आगे विचार नीतीश कुमार भाष्य आज हमने इस्तीफा दे दिया, समझ गए ना। आज हमने मुख्यमंत्री से इस्तीफा दे दिया और जो सरकार थी उसको भी समाप्त करने का हमने आज गवर्नर साहब को दे दिया। अरे इसलिए नौबत हुई है कि ठीक नहीं चल रहा था तो इसीलिए थोड़ी परेशान। आप लोग तो हमसे बहुत पूछ रहे थे, हम बीच में बंद कर दिए थे कुछ बोलना, तो हम देख रहे थे तो वही सब लोगों की राय, अपने पार्टी के लोगों की राय, चारों तरफ से राय आ रही थी तो हमने सब लोगों की बात को सुन लिया तो इसीलिए आज हमने इस्तीफा दे दिया। अभी जो भी सरकार थी वो समाप्त कर दिया गया। अभी अभी हम जो पहले गठबंधन को छोड़ के नए गठबंधन बनाए थे और जो नया गठबंधन डेढ़ महीना से बनाए थे डेढ़ साल से तो यहाँ पर भी जो स्थिति इधर आकर के ठीक नहीं लगी है और जिस तरह से लोगों का दावा हो रहा था जो इतना मेहनत किया जाता था कि वही लोग ये सब काम कर रहे हैं वो सब जरा धीरे धीरे लोगों को खराब लग रहा था तो इसीलिए आज हम लोगों ने दे दिया, अलग हो गए। अब आज अन्य पार्टियां एक साथ होकर के जो पहले थी वो अगर आज ही अगर तय करेगी तो आज उसके बारे में फैसला होगा तो आप जानिएगा। हम बीच में तो कुछ नहीं बोल रहे थे, आप याद करिए ना कि बीच में बहुत कुछ कहना चाह रहे थे, नहीं कुछ बोल रहे थे, हम कुछ नहीं बोल रहे थे, चारों तरफ की बात थी, कितना काम हम कर रहे थे और उधर भी लोग हम अलायंस करवाए, क्या क्या करवाने में लगे और कोई कुछ काम ही नहीं कर रहे थे तो सबको लेकर के तकलीफ और यहाँ पर भी लोगों को तकलीफ तो ये हो गया तो हमने बोलना छोड़ दिया था। आप सब के लिए कितने और मुहूर्त सिनियर एसोसिएट एडिटर पार्थज्योति बरा न्यूज रूम पुनपत सम्प्रचार संयुक्त से पार्थज्योति बरार ऊर आको धुमुहा पुलिस बिहार पार्थज्योति बरा कृपाजल के सी त्यागर मंत्य निज एटीन नर्थ इष्टर दर्शक शुनिले तार स्पष्ट आज वियलि बल नवम बारर कारण नीतीश कुमारे शपथ ग्रहण कर मुख्यमंत्री हिसाब से বিজেপিৰ সমৰ্থনত চৰকাৰ গঠন কৰিব সেয়া স্পষ্ট হৈ পৰিছে। কে চি ত্যাগীৰ মন্তব্যৰ পৰা আৰু এটা কথা ওলাই পৰিছে, সেইটো হৈছে কে চি ত্যাগীৰ মন্তব্যৰ পৰা আৰু এটা কথা প্ৰতীয়মান হৈছে, সেয়া হৈছে এই যি ভংগ কৰা হ'ল চৰকাৰ, এই যি মিলিজুলি চৰকাৰখনক নীতিশ কুমাৰে ভংগ কৰিলে বা এই যি এলায়েন্সৰ পৰা ওলাই আহিলে ইয়াৰ কাৰণে মূলত দোষী কিন্তু কংগ্ৰেছী। মন কৰিব কে চি ত্যাগীয়ে তেজস্বী যাদৱৰ লালু প্ৰসাদ যাদৱৰ আৰ জে ডিক কিন্তু মূলত দোষী সাব্যস্ত কৰোৱা নাই, তেওঁলোকৰ ভুলৰ কাৰণে চৰকাৰখন ভংগ হ'ল বুলি পোনচাতেই কোৱা নাই, বৰঞ্চ তেওঁ ক'ব বিচাৰিছে কংগ্ৰেছৰ কাৰণে এই যি মিটিৰিয়ালি এই মিটিৰিয়ালি বাহাল নাথাকিল নাথাকিল ৰাজনৈতিক মিত্ৰতা বাহাল নাথাকিলে কংগ্ৰেছৰ কাৰণে মূলত নীতিশ কুমাৰে চৰকাৰখন ভংগ কৰিবলগীয়া হ'ল আৰু পুনৰ বিজেপিৰ সৈতে চৰকাৰ গঠন কৰাৰ এক পরিস্থিতির উদ্ভব হল আর যে পরিস্থিতির উদ্ভব হওয়ার কারণে নীতিশ কুমাররে বিয়লি বেলা নবম বারের কারণে মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করব। কে সি ত্যাগী আর একটা গুরুত্বপূর্ণ কথা কইছে, কইছে কংগ্রেসে কেতিয়াও কংগ্রেসে যার সঙ্গে মিত্রতা করে যুক্ত রাজনৈতিক দলের সঙ্গে মিত্রতা করে সেই রাজনৈতিক দলটুক নিয়ন্ত্রণ করব বিচারে নিজের শর্তত, সেই রাজনৈতিক দলটোর যুদ্ধ শর্ত সেই সমূহ শর্ত গ্রহণ করব কেতিয়াও কংগ্রেসে নিবিচারে, অর্থাৎ এক প্রকার কংগ্রেসক টার্গেট করে ধা হয়েছে, কংগ্রেসক আইসোলেট করার চেষ্টা করা হয়েছে এই গোটেই ঘটনাক্রমের যোগেদি। আর কে সি ত্যাগী এজন জ্যেষ্ঠ রাজনীতিবিদ, পঞ্চাশ বছরিয়া রাজনৈতিক পরিক্রমা, আর একটা কথা গুরুত্বপূর্ণ কথা কইছে, কইছে
কংগ্রেসের অনাগত সময় যদিও ইন্ডিয়া এলায়েন্সের অংশীদার অনাগত সময় মহারাষ্ট্র জটিলতার সম্মুখীন হব, বিশেষ করে সিট শেয়ারিংক তেওঁলোকে মমতা ব্যানার্জির সত্যিও রাজনৈতিক মিত্রতা করব নোৱাৰিব। বিহারতো জেডিইউর সত্যি রাজনৈতিক মিত্রতার অবকাশ এই মুহূর্ত নাই বা রাজনৈতিক মিত্রতা সম্ভবেই নহয় এই মুহূর্ত, কিন্তু কংগ্রেসে পদে পদে তেনে ধরনের জটিলতার সম্মুখীন হব। ইয়ার কারণটো হৈছে কংগ্রেস জটিলতার সম্মুখীন হব কারণ ইয়ার কারণটো হৈছে কংগ্রেসে যিবোর রাজনৈতিক দলের সত্যি মিত্রতা করব বিচাৰে সেই রাজনৈতিক দলসমূহক নিজের চৰ্তত নিয়ন্ত্ৰণ কৰিব বিচাৰে। এই কিটাই কথা আৰু ইতিমধ্যে পাৰ্থজ্যোতি বৰা আমি কথা পাতি যাম, এই বিষয়টোক লৈ আৰু কথা পাতি যাম, কিন্তু এই মুহূৰ্তত আমি নেতাসকলে কি কি মন্তব্য কৰিছে, কি কি মন্তব্য কৰিছে মৃত্যুঞ্জয় তিৱাৰীয়ে, এই মুহূৰ্তত সেই ভৱিষ্যতটো আগবঢ়াব বিচাৰিছোঁ দৰ্শকক। কে পাছ বচা কিয়া থা, জনতা জনাৰ্দন হে, জনতা মালিক হে, জনতা সব দেখ ৰহী হে আৰু পাই পাই কা হিচাপ জনতা মাংগেগি। हमारे 15 महीने के क्रियाकलाप और कामों का हिसाब इनके जितने दिनों के शासन एनडीए के रहे उसमें तराजू में हमारा 15 महीने का शासन काल भारी है, चाहे शिक्षा के क्षेत्र में हो, रोजगार के क्षेत्र में हो, चाहे स्वास्थ्य के क्षेत्र में हो। जो काम किया है तेजस्वी यादव जी ने, काम किया है, काम करेंगे, जनता के बीच जाएंगे और एनडीए की नाव, नीतीश की नाव डुबाएंगे। ये जो पलटी मार राजनीति है वो फिर जग गया और इसलिए आदरणीय नीतीश कुमार जी की अब कोई अगर भरोसा और विश्वास कर रहा है तो फिर सब लोग देख रहे हैं कि अब ये कहीं के नहीं है और जनता की अदालत में इनको जवाब देना पड़ेगा और बताना पड़ेगा कि आखिर आपने ये जो विश्व कीर्तिमान स्थापित किया पलटी मार का, इसका अब जनता आप पर भरोसा कभी नहीं कर सकती। कि हम लोग नहीं गए थे दरवाजे पर, आदरणीय नीतीश कुमार जी ने उस समय क्या कहा था, वो आए थे पैदल चलकर आदरणीय लालू प्रसाद जी, श्री तेजस्वी यादव जी के पास और उन्होंने कहा था अब इन्हीं के नेतृत्व में लड़ेंगे 25 में, उन्होंने कहा था कि अब यही सब कुछ करेंगे। अब तो सब चीजों का जवाब हमारे तेजस्वी यादव जी देंगे, एक एक सवाल का जवाब दे नरेंद्र मोदी जी और नीतीश कुमार जी। পার্থজ্যোতি বৰা মন্তব্য ইতিমধ্যে আমি আগবঢ়ালো আৰু তেওঁলোকে এইখিনি কথা জল জল পটপটকৈ তেওঁলোকৰ মন্তব্য কৰিছে, যদিও আপুনি ইতিমধ্যে ক'লে যে ইয়াত কে চি ত্যাগীয়ে কিন্তু অকণমানো আৰ জে ডিক ডাইৰেক্টকৈ কথাখিনি ক'ব বিচৰা নাই, কংগ্ৰেছক দোষ ঠেলিছে, কিন্তু আৰ জে ডিৰ এয়া বিধায়কৰ মন্তব্য, নেতাৰ মন্তব্য আমি আগবঢ়াইছোঁ। ৰাষ্ট্ৰীয় জনতা দলৰ নেতাৰ মন্তব্য কৃপাঞ্জল, তেওঁ নীতিশ কুমাৰক তুলাধনা দিয়া বা সমালোচনা কৰা পৰিলক্ষিত হৈছে। নীতিশ কুমাৰে হয় বিশ্বৰ ভাৰতবৰ্ষৰ একমাত্ৰ মুখ্যমন্ত্ৰী যিগৰাকীয়ে যোৱা 15 বছৰ ধৰি মুখ্যমন্ত্ৰী হৈ আছিলে, মাজতে 2014 চনত কিছুদিন বাদ দি আৰু এই 15 বছৰৰ পৰিক্ৰমাত আজিৰ দিনটোত যেতিয়া তেওঁ শপত গ্ৰহণ কৰিব, আজিৰ শপত গ্ৰহণটোক ধৰি তেওঁ 8 বাৰ শপত গ্ৰহণ কৰিছে আৰু 2000 চনত এবাৰ প্ৰথমবাৰৰ কাৰণে তেওঁ শপত গ্ৰহণ কৰিছিলে মুখ্যমন্ত্ৰী হিচাপে। সেই চৰকাৰখন মাত্ৰ 7 দিন তিষ্ঠি আছিলে, সেই চৰকাৰখনত নীতিশ কুমাৰে সংখ্যাগৰিষ্ঠতাৰ প্ৰমাণ কৰিব নোৱাৰিলে। 2000 চনৰ সেই 7 দিনীয়া মুখ্যমন্ত্ৰীগৰাকীৰ শপত গ্ৰহণক যদি ধৰোঁ আৰু আজিৰ শপত গ্ৰহণটোক যদি ধৰোঁ, 9 বাৰ তেওঁ মুখ্যমন্ত্ৰী হিচাপে শপত লৈছে আৰু 2005 চনৰ পৰা কণ্টিনিউৱাছ তেওঁ মুখ্যমন্ত্ৰী হৈ আছে বিহাৰৰ। 2014 চনৰ সেই কিছু 1 বছৰ বাদ দি তেওঁ বিহাৰৰ মুখ্যমন্ত্ৰী হৈ আছে। কেতিয়াবা তেওঁ কংগ্ৰেছ আৰ জে ডিৰ সমৰ্থনৰ মুখ্যমন্ত্ৰী হয়, কেতিয়াবা বিজেপিৰ সমৰ্থনৰ মুখ্যমন্ত্ৰী হয়। ইতিমধ্যে আপুনি জনাইছেই বিয়লি বেলা তেওঁ শপত গ্ৰহণ কৰিব, বিজেপিৰ 2গৰাকীকৈ উপ মুখ্যমন্ত্ৰী থাকিব আৰু ইতিমধ্যেই খবৰ পোৱা মতে অনাগত যি 2024ৰ নিৰ্বাচন, সেই 24ৰ নিৰ্বাচনত জে ডি ইউ আৰু বিজেপিৰ বিহাৰৰ বেলিকা আসনৰ বুজাবুজি ইতিমধ্যে সমাপ্ত হৈছে। পার্থজ্যোতি বৰা, আপুনি মুখ্যমন্ত্ৰীৰ কথা কৈছে, মুখ্যমন্ত্ৰীৰ এগৰাকী হোৱাৰ সম্ভাৱনা সম্ৰাট চৌধুৰী আৰু আনফালে গিৰিৰাজ, তেওঁৰো ভাষ্য আমি শুনাম, আনফালে সম্ৰাট চৌধুৰীৰ ভাষ্য আমাৰ হাতত আছে, আমি সেই ভাষ্য দুটা এবাৰ আগবঢ়াব বিচাৰিছোঁ দৰ্শকক। सभी विधायकों ने एक मत से वो प्रस्ताव पारित किया, जिस प्रस्ताव में भाजपा, जदयू, सभी एनडीए के मित्र पक्ष मिलकर एनडीए की सरकार बिहार में बनाई जाए, बिहार के बिहार वासियों के हित के लिए ये सरकार बने और भारतीय जनता पार्टी के विधायक दल के नेता के नाते सम्राट चौधरी जी का चयन किया गया और उपनेता के नाते श्रीमान विजय सिन्हा जी का चयन किया गया है कि बिहार के विकास के लिए और लालू प्रसाद जी के आतंक को समाप्त करने के लिए जो जनमत 2020 में हम लोगों को मिला था उसको फिर से एनडीए के रूप में स्थापित करना
और बिहार में जंगल राज नहीं बन सके, इसके लिए भारतीय जनता पार्टी के पास जब प्रस्ताव आया आदरणीय नीतीश कुमार जी का और उनके दूत के तौर पर संजय झा जी यहां आए, हम लोगों को प्रस्ताव दिया, तो हम लोगों ने समर्थन का निर्णय लिया। और पार्टी का जो दायित्व है एक सामान्य कार्यकर्ता के तौर पर पार्टी को मजबूत करना और देश के यशस्वी प्रधानमंत्री जी के नेतृत्व में 2024 में 40 की 40 सीट जिताकर बिहार से देने का संकल्प भी हम लोगों ने लिया है। बहुत बहुत धन्यवाद। नीतीश कुमार जी को मैं धन्यवाद देता हूं कि उन्होंने इस्तीफा दे दिया, उनकी जो भी मजबूरी रहे, लेकिन बिहार पेशोपेश में था। क्या फिर से बिहार को 1.5 साल में जंगल राज 2 की स्थिति आ गई थी? अगर लालू जी की सरकार तेजस्वी का ताजपोशी हो जाता तो बड़ी कठिनाई होती। मैं बिहार वासियों से इतना ही कहूंगा कि भारतीय जनता पार्टी 2005 तक जंगल राज के खिलाफ लड़ाई लड़ते रहे और हम कुर्बानी देते रहे, और हमने उस समय भी अपने संगठन के बलबूते पर नीतीश कुमार को 2000 से ही मुख्यमंत्री, केवल इसलिए कि जंगल राज से मुक्ति मिले। अब इन्होंने दे दिया है, मुझे डर लग रहा था जिस तरह से प्रेशर पड़ रहा था लालू यादव का नीतीश कुमार जी के ऊपर तेजस्वी को ताजपोशी के लिए, तो फिर बिहार दोबारा जंगल राज में आ जाता, इससे मुक्ति मिली। अब भारतीय जनता पार्टी जंगल राज नहीं आने देगा, लालू जी की ताजपोशी नहीं होने देगी। আৰু এই মুহূৰ্তৰ এটা আপডেট পাৰ্থজ্যোতি বৰা আপোনাৰ ওচৰলৈ যাম। সেই মুহূৰ্ততে এটা আপডেট এই মুহূৰ্তত জনাব বিচাৰিছোঁ। লালু প্ৰসাদ যাদৱৰ যিগৰাকী জীয়ৰী ৰোহিণী আচাৰ্য এটা টুইট কৰিছে, এক্স যোগে এটা টুইট কৰিছে, তেখেতে কৈছে কুড়া গয়া ফিৰ সে কুড়েদানি মে অভি মন্দলি কো বদবুদাৰ কুড়া মুবাৰক। এই মন্তব্য কৰা এই মুহূৰ্তত শেহতীয়াকৈ ৰোহিণী আচাৰ্যই টুইট কৰিছে, এই বিষয়টো যথেষ্ট এই মুহূৰ্তত তাৎপৰ্য বহন কৰিছে। পাৰ্থজ্যোতি বৰা আপোনাৰ ওচৰলৈ আহিছোঁ বিষয়টো সংক্ৰান্তত। লালুর জিয়রী এইগৰাকী জিয়রীয়ে সিঙ্গাপুরৰ পৰা সম্ভৱতঃ টুইটসমূহ কৰি আছে। বিগত সময়তো তেওঁ এনেধৰণৰ টুইট কৰিছিলে, কিন্তু সেই টুইটটো, সেই এক্সৰ সেই মন্তব্যক তেওঁ পিছৰ পৰ্যায়ত ডিলিট কৰিছিল, পুনৰ সেই ধৰণৰ তেওঁ মন্তব্য কৰিছে। মন কৰিব মন্তব্যবোৰ মন কৰিব। কে চি ত্যাগীয়ে ক'লে কংগ্ৰেছৰ কাৰণে এই চৰকাৰ ভংগ হ'ল, আৰু এইমাত্ৰ বিজেপিৰ এজন নেতাই ক'লে, বিজেপিৰ নেতাজনে যিজনৰ মন্তব্য আমাৰ দৰ্শকক আমি শুনালোঁ, তেওঁ ক'লে আৰজেডিৰ কাৰণে এই যি গঠবন্ধন, যি এলায়েন্স, সেই এলায়েন্স আৰজেডিৰ কাৰণে ভংগ হ'ল। অৰ্থাৎ লালুৰ পুত্ৰ তেজস্বী যাদৱ যাতে মুখ্যমন্ত্ৰী হ'ব নোৱাৰে, তেওঁ যাতে তাজপচি হ'ব নোৱাৰে, তেওঁ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হ'ব নোৱাৰে, বা তেওঁক মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ পৰা বাধা প্ৰদান কৰিবলৈ নীতিশ কুমাৰে এই পদক্ষেপ হাতত ল'লে। গতিকে ভেৰিয়েশ্যন মন কৰিব মন্তব্যৰ। জে ডি ইউৰ নেতাজনে সেইধৰণে কংগ্ৰেছক দোষাৰোপ কৰিছে আৰু বিজেপিৰ নেতাজনে আৰজেডিক দোষাৰোপ কৰা পৰিলক্ষিত হৈছে, কিন্তু পৰিকল্পনা মতে সকলো হৈছে। মন কৰিব ভাৰতৰত্ন প্ৰদান কৰা হ'ল মৰণোত্তৰভাৱে কৰ্পূৰী ঠাকুৰক ভাৰতৰত্ন প্ৰদান কৰাৰ পিছতে প্ৰধানমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ হ'ল নীতিশ কুমাৰ, আৰু প্ৰধানমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ হোৱাৰ দুদিনৰ পিছতে তেওঁ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে। প্ৰেৰণ কৰি তাৎক্ষণিকভাৱে তেওঁ এতিয়া শপত ল'ব। তাৰ আগতেই বিজেপি আৰু জে ডি ইউৰ মাজত আসনৰ বুজাবুজি 2024 সমাপ্ত হৈছিলে। গতিকে এই যি পৰিকল্পনা কেতিয়াবাই আৰম্ভ হৈছিলে, বিভিন্ন সংবাদ পত্ৰত প্ৰকাশ পাইছে, যিদিনাখনেই মহাগঠবন্ধন, যি এলায়েন্স, ইণ্ডি এলায়েন্সৰ গঠন হৈছিল বিৰোধী ঐক্যমঞ্চৰ, সেই ঐক্যমঞ্চৰ যিদিনাখনেই কনভেনৰ মুখ্যমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰা নহ'ল নীতিশ কুমাৰক, সেইদিনাই তেওঁ সিদ্ধান্ত গ্ৰহণ কৰিছিল এই এলায়েন্সৰ পৰা তেওঁ আঁতৰি যাব, আৰু বিভিন্ন সময়ত তেওঁ সংবাদ মাধ্যমৰ পৰা দূৰত্ব আছিল, সেই কথা তেওঁ আজি কৈছে। গতিকে যি এক বিৰোধী ঐক্যমঞ্চৰ নেতৃত্ব তেওঁৱেই বহন কৰিব বিচাৰিছিল, পাটনাৰ পৰাই সেই ঐক্যমঞ্চৰ প্ৰথমখন বৈঠক আৰম্ভ হৈছিলে, সেই ঐক্যমঞ্চ ত্যাগ কৰি তেওঁ বিজেপিৰ পুনৰ সংগ লৈছে আৰু সংগ লৈ চৰকাৰ গঠন কৰিছে। মাত্ৰ 1.5 বছৰৰ পিছতে এই ধৰণৰ এটা পৰিঘটনা, তাক লৈ ইতিমধ্যে মল্লিকাৰ্জুন খৰ্গে মন্তব্য কৰিছে, তেওঁ কৈছে নীতিশক আয়াৰাম গয়াৰাম বুলি, সেই মন্তব্য আমি এবাৰ আগবঢ়াব বিচাৰিছোঁ। খেৰ যা ৰহে হ্যাঁ জানে তো হম লড়তে ৰহে পহলে আপ আৰু হম মিলকে লড়তে ৰহে হম লড়েংগে তো উসকি ফিকৰ আপ ছোড় দেও, হমনে পহলে হি হমকো ইতলা মিলি থি
कि लालू जी से जब बात किया, तेजस्वी से जब बात किया था, उन्होंने बोल रहे थे कि हमको भी ऐसा संशय आ रहा है कि ये हमारे हाथ से चले जाएगा, तो इसीलिए हम और आप मिलके लड़ना है, लड़ेंगे। अगर हम कितना कहे तो भी अगर वो जाना चाहते हैं तो वो जाएगा ही, इसीलिए ये पहले से मालूम था, लेकिन हमने ये इंडिया अलायंस को इंटैक्ट रखने के लिए हम होके कोई बात अगर गलत करेंगे तो वो रॉन्ग मैसेज जाएगा, इसीलिए हमने कल लोग पूछे मुझे, परसों पूछे, तो मैं यही कहा कि देखेंगे, अभी हम तो उसका डेवलपमेंट हमको मालूम नहीं, उसके बाद हम देखेंगे, हमने ये कहा था। लेकिन ये सूचना तो हमको बिहार के डिप्टी चीफ मिनिस्टर और लल्लू प्रसाद दोनों ने दिए थे और आज वो सच हुआ। ऐसे देश में तो बहुत से लोग हैं, आया राम गया राम, बहुत लोग। और यार खुमान को एटिया तेज प्रताप यादव ट्वीट करे से, तेरा अंत होगा और अंत होगा तेरे भावों का, कोई स्थान नहीं होगा तेरा जब बात होगी तेरे भावों का। সকল ফালে এটা টুইট যুদ্ধ চলিছে। পার্থজ্যোতি পৰাপ, আপোনাৰ ওচৰলৈ আহিছো শেহতীয়া, আৰু কিছু সময় আমাৰ হাতত খুব কম সময় আছে, আমি আপোনাৰ ওচৰলৈ আহিছো একেবাৰে। হয় কৃপাঞ্জল, এই মুহূৰ্তৰ খবৰ সূত্ৰৰ পৰা পোৱা খবৰ, ৰাজভৱন, বিহাৰ ৰাজভৱনৰ যি মহামণ্ডপম সজাই পৰাই তোলা হৈছে, বিয়লি বেলা নীতিশ কুমাৰে নৱেম্বৰৰ কাৰণে শপত ল'ব মুখ্যমন্ত্ৰী হিচাপে, আৰু তেওঁ ইতিমধ্যে সমৰ্থন পত্ৰ 78 বিজেপিৰ বিধায়কৰ সমৰ্থন পত্ৰ লাভ কৰিছে। জেডিইউৰ হাতত 45 বিধায়ক, বিজেপিৰ 78 বিধায়ক, তেতিয়া হৈ গৈ দুই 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 এই পৰিসংখ্যা দুটা যোগ কৰিলে হৈ গৈ 123, মেজিক নম্বৰ হৈছে 122, মেজিক নম্বৰতকৈ এজন বিধায়কৰ সংখ্যা অধিক, আৰু তেওঁলোকক সমৰ্থন দিব জিতেন ৰাম মাঝিৰ দল হিন্দুস্তান আৱাম মৰ্চাৰ 4 বিধায়কে, 4 বিধায়ক লগ লাগিলে হৈ গৈ 127, আৰু এজন ইণ্ডিপেণ্ডেণ্ট বিধায়ক, নিৰ্দলীয় বিধায়ক, তেওঁ সমৰ্থন পত্ৰ ইতিমধ্যে প্ৰদান কৰিছে নীতিশ কুমাৰক, গতিকে 127ৰ লগত 1 যোগ কৰিলে 128, 128 বিধায়কৰে নীতিশ কুমাৰে চৰকাৰ গঠন কৰিব, বিজেপিৰ দুজনকৈ উপমুখ্যমন্ত্ৰী থাকিব। আৰ জে ডিৰ যিসমূহ মন্ত্ৰী আছিলে নীতিশ কুমাৰৰ সৈতে চৰকাৰ গঠন কৰিছিলে 2022 আগষ্ট মাহত, তেওঁলোকে কিন্তু এতিয়াও প্ৰত্যাপত্ৰ দিয়া নাই, গতিকে তেওঁলোকক বৰ্খাস্ত কৰা হ'ব, তেওঁলোকক পদবীৰ পৰা আঁতৰোৱা হ'ব আৰু তেওঁলোকৰ স্থান ল'ব নতুনকৈ জে ডি ইউৰ বিজেপিৰ বিধায়কসকলে মন্ত্ৰী হিচাপে। নিশ্চয় পাৰ্থজ্যোতি বৰা, এই বিষয়টো সংক্ৰান্তত আমি কথা পাতি যাম, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। দুপুরের সংবাদ অব্যাহত থাকিব, এটা বিরতির পিছত।